हेलो एवरीवान कोनोबा एजन महान व्यक्ति कैसिल जे दरकारी नहय जे आपुनार बेया समय चली आसे आपुनार हुमुकत ठका जनर ভাল সময় চলি থাকিব পাৰে। মই ভাস্কর শর্মা আই ওয়েলকাম ইউ এভরিওয়ান টু মাই চ্যানেল এডভান্স স্ট্র্যাটেজি। এই চ্যানেলটির মাধ্যমে মই আপোনালোকক আজি এটা সৰু কাহিনী এটা কম, আশা কৰো আপোনালোকে শুনি ভাল পাব। আপোনালোকে যদি এই চ্যানেলটো নতুন তেতিয়াহলে প্লিজ সাবস্ক্রাইব দ্য চ্যানেল এন্ড প্রেস দ্য বেল আইকন, আৰু এই ভিডিওটি শেষলৈকে চাই থাকিব বুলি মই আশা ৰাখিলোঁ। গতিকে পলম নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ আহক। এখন দেশত এজন ৰজা আছিল, ৰজাৰ কোনো সন্তান নাছিল। ৰজা সেইবাবে বহুত দুখী আছিল। তেখেতে বহুতো ট্ৰিটমেণ্টো লৈছিল, বহুতো আকৰিক চিকিৎসা কৰিছিল, বহুতো মেডিচিনো খাইছিল, বহু ধৰণৰ পূজা অৰ্চনাও কৰিছিল, তথাপিতো কোনো সুফল পোৱা নাছিল। ৰজা এজন ভাবিলে যদি ভৱিষ্যতে তেওঁৰ কিবা এটা হয় এই সম্পত্তিবিলাক কাক দান দি যাব, কোন এই দেশৰ ৰজা হ'ব ভৱিষ্যতে। তেখেতে এটা প্লেন বনালে যে তেখেতে এটা ডাঙৰ মহল বনাব। সেই মহলটোত যিখন এণ্ট্ৰেঞ্চ গেট আছে এণ্ট্ৰেঞ্চত এটা ডাঙৰ মানে অংক এটা দিব, ফৰ্মুলা এটা। সেই ফৰ্মুলাটো যোনে সমাধান কৰি গেটখন খুলিব পাৰিব তেখেতে সেই দেশৰ ৰজা হ'ব, আৰু গোটেই সম্পত্তি ৰজাই তেওঁক দান দিব বুলি তেওঁ মানে মনতে ভাবিলে। আৰু সেইমতে তেখেতে এটা ডাঙৰ মহল বনালে। মহলটো বনাই ৰজাই ৰাজ্যত ঘোষণা কৰিলে কথাটো। তেতিয়া সেই দেশৰে বহুত গণিতজ্ঞ বিদ্বান লোক আহিল, আহি পেলাই সকলোৱে মানে চেষ্টা কৰিলে সেই অংকটো সমাধান কৰাৰ কাৰণে আৰু গেটখন খোলাৰ কাৰণে, কিন্তু কোনোৱে নোৱাৰিলে। পিছদিনা বেলেগ দেশৰ পৰা কিছুমান বিদ্বান লোক আহিল, তেখেতসকলে চেষ্টা কৰিলে যদিও তেখেতসকলে নোৱাৰিলে। লাষ্টত তিনিজনমান লোক আছিল, তিনিজন লোকৰ ভিতৰত লাষ্টৰজন এজন সৰু ল'ৰা এজন আছিল। তেখেত দেখাত বহুত সাধাৰণ ল'ৰা আছিল। ৰজাই সেই ল'ৰাজনক মানে কি মাতি আনি মানে চেষ্টা এটা কৰিব দিলে। ৰজাই ক'লে যে কোনো নোৱাৰিলে তুমি চেষ্টা এটা কৰি চোৱা বুলি ক'লে। তেতিয়া ল'ৰাজনে ক'লে বোলে মোৰ আগত আৰু দুজন আছে, সিহঁত দুজনেও চেষ্টা কৰি চাওক, সিহঁতে পাৰিলে পাৰিলে, নোৱাৰিলে মই লাষ্টত এটা চেষ্টা কৰিম বুলি ল'ৰাজনে পিছুৱাই আহিল। যেতিয়া সেই ল'ৰাজনৰ পাল পৰিল তেতিয়া ল'ৰাজনে গ'ল, গৈ পেলাই লাহেকৈ গেটখন ঠেলি দিলে। ঠেলি দিয়াৰ লগে লগে গেটখনটো খোল খাই গ'ল। তেতিয়া সকলোৱে দেখি অবাক হৈ গ'ল যে গেটখন ইমান মানুহে চেষ্টা কৰিলে, ইমান গণিতজ্ঞ বিদ্বান লোক চেষ্টা, কোনোৱে নোৱাৰিলে, এই সাধাৰণ সৰু ল'ৰাজনে কেনেকৈ খুলিলে বাৰু, কি কথা। ৰজাই তেতিয়া সেই ল'ৰাজনক মাতি আনি সুধিলে বোলে তুমি গেটখন কেনেকৈ খুলিলা, এই কথাটো মনলৈ কেনেকৈ আহিল তোমাৰ। ল'ৰাজনে ক'লে যে তেওঁ বহু সময় ধৰি লক্ষ্য কৰি আছিল কিন্তু কোনেও খুলিব পৰা নাছিল। তেওঁ ভাবিলে হয়তো বিনা ফৰ্মুলাতে খুলিব পাৰে কিজানি, সেইবুলি ভাবি তেওঁ ঠেলি চালে দৰ্জাখন। তেওঁ ঠেলাৰ লগে লগে দৰ্জাখন যেতিয়া ঠেলি চালে তেওঁ খোল খাই গ'ল। ৰজাই তেওঁৰ কথা শুনি মানে সন্তুষ্ট হ'ল আৰু তেখেতকে ৰজাই সকলো সম্পত্তি দান দিলে আৰু ভৱিষ্যতে ৰজা হ'ব বুলি তেখেতে এজন মানে কি ৰজাই মানে কথা দিলে তেওঁক। গতিকে বন্ধুসকল, মই এটা কথাই ক'ব বিচাৰোঁ এই ভিডিঅ'টিৰ পৰা, যে জীৱনত সমস্যা কেতিয়াবা ডাঙৰ নহ'বও পাৰে। আমি ভাবিলেও এই সমস্যাটো ডাঙৰ বুলি, কিন্তু আচলতে সৰু। গতিকে সকলোবোৰ ভিডিঅ'ৰ শেষত মই আপোনালোকক এটা কথাই কওঁ যে ধৈৰ্য আৰু সাহসেৰে আগুৱাই যাওক, কৰি ৰাখক এনেকুৱা এটা কাম যিটো নেকি সকলোৱে কৰিব পাৰে আপোনাৰ নিচিনা। থেংক ইউ।